নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে লৰিণজ্যোতি গগৈ সভাপতি আৰু জগদীশ ভূঞা সাধাৰণ সম্পাদক গঠন হ'ল অসম জাতীয় পৰিষদৰ পূৰ্ণাংগ সমিতি বহু প্ৰত্যাশিত অসম জাতীয় পৰিষদৰ প্ৰথমখন ৰাজনৈতিক অভিৱৰ্তন বৃহস্পতিবাৰে শিৱসাগৰত সামৰণি পৰে ঐতিহ্যমণ্ডিত বৰ্ডিং খেলপথাৰত দুদিনীয়াকৈ অনুষ্ঠিত এই অভিৱৰ্তনতে দলটোৰ সভাপতি হিচাপে আছুৰ সত্যবিদায়ী সাধাৰণ সম্পাদক লৰিণজ্যোতি গগৈক অধিষ্ঠিত কৰা হয় বৃহস্পতিবাৰে বৰ্ডিং খেলপথাৰত অনুষ্ঠিত মুকলি সভাত অসম জাতীয় পৰিষদৰ প্ৰথমগৰাকী সভাপতি হিচাপে লৰিণজ্যোতি গগৈৰ নাম ঘোষণা কৰে ৰাজ্যিক মুখ্য আহ্বায়ক ডক্টৰ কৃষ্ণগোপাল ভট্টাচাৰ্যই বৃহস্পতিবাৰৰ প্ৰতিনিধি সভাৰ বিষয় বাছনি সভাত দলটোৰ সম্পাদককে ধৰি কাৰ্যনিৰ্বাহক সমিতিখন ঘোষণা কৰে যদিও মুকলি সভাতহে ৰাজহুৱা কৰা হয় মূল পদবীত অধিষ্ঠিত হোৱা নেতাসকলৰ নাম সেই অনুসৰি দলটোৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হৈছে বিধায়ক প্ৰবীণ ডেকাক আনহাতে সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰা হৈছে জগদীশ ভূঞাক সেইদৰে উপ সভাপতি এঘাৰজন এঘাৰজন সম্পাদক আৰু এঘাৰজন যুটীয় সম্পাদকক নিৰ্বাচিত কৰা হয় প্ৰতিনিধি সভাতে দলৰ সংবিধান গৃহীত কৰা হয় গ্ৰহণ কৰা হয় 19টা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ আজিৰ এই মুকলি সভাত উপস্থিত থাকি ঐতিহাসিকখনৰ সাক্ষী হয় লৰিণজ্যোতিৰ মাতৃ দুলু গগৈ সভাত অংশগ্ৰহণ কৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা 30,000+ জনতা আনহাতে সভাত মিছ কলৰ জৰিয়তে দলত যোগদান কৰিবৰ বাবে 9169165580 নম্বৰটো ঘোষণা কৰা হয় বন্ধুসকল তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে খবত ফাটি পৰিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল বিধানসভাৰ মজিয়াতে ফালি পেলালে কৃষি আইনৰ প্ৰতিলিপি দিল্লীৰ বিধানসভাত অথন্তৰ বিধানসভাৰ মাজতে কৃষি আইনৰ ওপৰত খব বজালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে খবতে কৃষি আইনৰ প্ৰতিলিপি ফালি পেলালে বিধানসভাৰ মজিয়াত কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে খব বজাৰি কয় যে চৰকাৰ আৰু কিমান প্ৰাণ কাঢ়িব খেতিয়কৰ যি খেতিয়কেই দেশৰ জনতাক খাদ্য যোগান ধৰি আছে যি খেতিয়কৰ বাবেই পেট ভৰি আছে আনকি সেই কেন্দ্ৰীয় চৰকাৰৰ লোকৰো লগতে প্ৰশ্ন কৰে যে এই কৃষি আইনৰ ফলত কেন্দ্ৰীয় চৰকাৰে কি লাভ পাব লগতে ইয়াকো কয় যে ইংৰাজতকৈ অধিক তললৈ নামিছে দেশৰ চৰকাৰ সেয়ে তেনে নহ'বলৈ আহ্বান জনাইছে ৰাজপথত নামি এই আন্দোলনত অংশ লোৱা কৃষকসকল ভ্ৰমিত হোৱা নাই দেশৰ কেন্দ্ৰীয় চৰকাৰৰ যিয়ে এই কৃষি আইন বলবৎ কৰিছে তেওঁলোকে ভ্ৰমিত হৈছে বুলি মন্তব্য আগবঢ়াই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে সমাপ্ত হ'ল অখিল গগৈৰ জামিন আবেদনৰ শুনানি 26 ডিচেম্বৰৰ পূৰ্বে উচ্চ ন্যায়ালয়ে প্ৰদান কৰিব ৰায় অৱশেষত পৰিসমাপ্তি ঘটিল অখিল গগৈৰ জামিন আবেদনৰ শুনানি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কল্যাণ দাস চৌৰ্ণা আৰু অজিত বৰঠাকুৰে শুনানি সমাপ্ত কৰি ৰায়দান সংৰক্ষিত কৰি ৰাখে ডিচেম্বৰৰ 26 তাৰিখৰ পূৰ্বে প্ৰদান কৰিব ৰায় নিয়াক প্ৰতিনিধিত্ব কৰি এডিচনেল চলিচিটৰ জেনেৰেল এছ ভি ৰাজুৱে অখিল গগৈ অসম বন্দৰ আহ্বান দি দেশৰ অৰ্থনৈতিক সুৰক্ষাত ভাবুকি নমাই আনিছিল বুলি যুক্তি দৰ্শাই জামিনৰ বিৰোধিতা কৰি যুক্তিতৰ্কৰ অৱসান ঘটায় অৰ্থনৈতিক গতিবিধিত বাধা প্ৰদান কৰি অখিল গগৈ সন্ত্ৰাসবাদত লিপ্ত হৈছিল বুলিও যুক্তি দৰ্শাই ৰাজুৱে আনহাতে অখিল গগৈৰ অধিবক্তা হোজাফা আহমদীয়ে ৰাজুৰ যুক্তি খণ্ডন কৰিবলৈ চেষ্টা কৰে তেওঁ কয় যে তেনেস্থলত দিল্লীৰ চাৰিওদুখে প্ৰতিবাদ সাব্যস্ত কৰি থকা দেশৰ কৃষকসমূহ সন্ত্ৰাসবাদী হৈ পৰিব তেওঁ লগতে কয় যে কোনো কাৰ্যৰ যোগেদি অৰ্থনৈতিক ক্ষতি হোৱাটোক অৰ্থনৈতিক সুৰক্ষাৰ প্ৰতি ভাবুকি বুলি গণ্য কৰিব পৰা নাযায় কোনো দুষ্কৃতিকাৰীয়ে যদিহে চাইবাৰ আক্ৰমণ কৰি দেশৰ বেংকিং প্ৰণালী বিনষ্ট কৰিবলৈ চেষ্টা কৰে তেন্তে সেয়া সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ বুলি ক'ব পাৰি হুজুফাই লগতে কয় যে অখিল গগৈয়ে অৰ্থনৈতিক অৱৰোধ কৰিবলৈ আহ্বান কৰাৰ সময়ত চৰকাৰে এচেনটিয়েল ছাৰ্ভিচ মেনেজমেণ্ট এক্ট প্ৰযোজ্য কৰা নাছিল সেয়েহে যদিহে অখিল গগৈ অত্যাৱশ্যকীয় সামগ্ৰী সৰবৰাহত বাধা প্ৰদান কৰিছিল চৰকাৰৰ ওচৰত সেই আইন প্ৰযোজ্য কৰাৰ অৱকাশ আছিল হুজুফাই কোনো ব্যক্তিয়ে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলেই সেয়া যে দেহদ্ৰহ নহয় এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা ৰায়ো পাঠ কৰে ন্যায়ে অভিযোগনামাত অখিলৰ বিৰুদ্ধে দেহদ্ৰহৰ অভিযোগ উত্থাপন কৰা নাই বুলিও আদালতক অৱগত কৰে হুজুফাই লগতে ইউ এ পি এত সন্নিৱিষ্ট সন্ত্ৰাসবাদী সংগঠনৰ সদস্য সন্দৰ্ভত দফাও ন্যায়ে অভিযোগনামাত সংলগ্ন কৰা নাই বুলি আদালতক কয় হুজুফাই উচ্চ ন্যায়ালয়ে সোমবাৰৰ ভিতৰত 2জন অধিবক্তাক বৃহস্পতিবাৰৰ যুক্তিতৰ্কৰ সবিশেষ উল্লেখ কৰি লিখিতভাৱে দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে হুজুফাই আৰু ৰাজু দুৱা বৃহস্পতিবাৰে দিল্লীৰ পৰা ভিডিঅ' কনফাৰেন্স যোগে সংযুক্ত হৈছিল বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে বাংলাদেশৰ পৰা ভাৰতলৈ অহাৰ বিপৰীতে বাংলাদেশলৈ ঘূৰি যোৱা বাংলাদেশীৰ সংখ্যা বৃদ্ধি হৈছে এই মন্তব্য বি এছ এফৰ
যোৱা 4 বছৰত বাংলাদেশৰ পৰা অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰা বাংলাদেশী নাগৰিকৰ সংখ্যাত কৈ ভাৰতৰ পৰা বাংলাদেশ অভিমুখে যাওঁতে আটক কৰা বাংলাদেশী নাগৰিকৰ সংখ্যাহে দুগুণলৈ বৃদ্ধি পাইছে। দা হিন্দু কাকতৰ এক ৰিপৰ্ট অনুসৰি বিএছএফ আৰু এনচিআৰবিয়ে প্ৰকাশ কৰা তথ্যত এই কথা পোহৰলৈ আহিছে। 14 ডিচেম্বৰ 2020 বিএছএফে 3,173 অবৈধ প্ৰৱাসীক বাংলাদেশৰ লগত লাগি থকা সীমা পাৰ কৰাৰ সময়ত ভাৰতৰ পৰা বাংলাদেশলৈ যোৱাৰ সময়ত গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ বিপৰীতে 1,115 লোকক অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ অপৰাধত গ্ৰেপ্তাৰ কৰিছিল। দা হিন্দু ৰিপৰ্টত উল্লেখ কৰা হৈছে যে 2017-2019 চনৰ সময়ছোৱাত ভাৰতৰ পৰা বাংলাদেশলৈ যোৱা বাংলাদেশীৰ সংখ্যাহে বৃদ্ধি পাইছে। 2017ত ভাৰতৰ পৰা বাংলাদেশলৈ যোৱা বাংলাদেশীৰ সংখ্যা আছিল 821 জন, কিন্তু 2018 চনত সেই সংখ্যা 2,971 আৰু 2019ত 2,638 বৃদ্ধি পাইছে। ৰিপৰ্টত এইটোও কোৱা হৈছে যে যদিও ভাৰতৰ পৰা বাংলাদেশলৈ যোৱা বাংলাদেশীৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু তাৰ বিপৰীতে ভাৰতত প্ৰৱেশ কৰা অবৈধ বাংলাদেশীৰ সংখ্যা একেবাৰে শেষ হৈ যোৱা নাই। 2017 চনত ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰা 871 জন বাংলাদেশী নাগৰিকক বিএছএফে গ্ৰেপ্তাৰ কৰিছিল আৰু 2018-19ত সেই সংখ্যা ক্ৰমে 1,118 আৰু 1,351 বৃদ্ধি পাইছিল। দা হিন্দুত প্ৰকাশিত বাতৰিত এজন জ্যেষ্ঠ বিষয়াৰ উদ্ধৃতি দি কোৱা হৈছে যে দেশৰ পৰা গুচি যোৱা প্ৰৱাসীৰ সংখ্যা অধিক হ'ব পাৰে কাৰণ আইনী প্ৰক্ৰিয়া আৰু ডকুমেণ্টেশ্যনৰ পৰা বাচিবলৈ তেওঁলোক ঘূৰি যাব পাৰে। তেওঁ লগতে কয় যে কৰোণা মহামাৰীৰ পিছত দেশত কাম কাজ হ্ৰাস পোৱাৰ বাবেও তেওঁলোক ঘূৰি যোৱাৰ বাবেও এই সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰিব পাৰি। নাম প্ৰকাশ নকৰাৰ চুক্তিত আন এজন বিষয়ে দা হিন্দুক জানিবলৈ দিয়ে যে অবৈধ বাংলাদেশীক আটক কৰি আমি তেওঁলোকক পুনৰ ঘূৰাই পঠিয়াওঁ, যদি তেওঁলোকক গ্ৰেপ্তাৰ কৰা হয় তেতিয়াহ'লে এই আইনী প্ৰক্ৰিয়া দীঘলীয়া হোৱাৰ উপৰিও নাগৰিকত্ব প্ৰমাণ নকৰালৈকে তেওঁলোকক ডিটেনশ্যন কেম্পত ৰাখিব লগা হয়। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কৃষকৰ প্ৰতিবাদ কৰাৰ অধিকাৰ আছে, কিন্তু প্ৰতিবাদৰ নামত ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ কৰিব নোৱাৰে। এই মন্তব্য উচ্চতম ন্যায়ালয়ৰ। প্ৰাপ্য আদায়ৰ দাবীত প্ৰতিবাদ কৰাৰ সম্পূৰ্ণ অধিকাৰ কৃষকসকলৰ আছে, কিন্তু প্ৰতিবাদ সাব্যস্ত কৰাৰ নামত ৰাজপথ বন্ধ কৰি দিব নোৱাৰে। শেহতীয়াকৈ দিল্লীত চলি থকা কৃষক বিদ্ৰোহ সন্দৰ্ভত এনেদৰে মন্তব্য কৰে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এছ এ বোবডেই আজি কৃষক বিদ্ৰোহ সম্পৰ্কীয় এক গোচৰৰ শুনানি গ্ৰহণ কৰি এইদৰে কয়। তেওঁ লগতে কয় যে পথ বন্ধ কৰি দিয়াটো প্ৰতিবাদৰ কোনো পন্থা হ'ব নোৱাৰে। কৃষকৰ সমস্যা সমাধানৰ বাবে মুখ্য ন্যায়াধীশগৰাকীয়ে এখন সমিতি গঠন কৰি দিয়াৰ পোষকতা কৰে। সেই সমিতিখনত কৃষিৰ বিষয়ে জ্ঞান থকা লোকক অন্তৰ্ভুক্ত কৰাৰ বাবেও তেওঁ পৰামৰ্শ দিয়ে। ইপিনে কেন্দ্ৰীয় চৰকাৰে আজি পুনৰবাৰ এই কথা স্পষ্ট কৰি দিছে যে কোনো কাৰণতে চৰকাৰে কৃষি আইন 3খন বিলোপ কৰিব নোৱাৰে। এই সন্দৰ্ভত কৃষকসকলৰ সৈতে আলোচনা কৰি যাবলৈ চৰকাৰ সাজু থকাৰ কথা এগৰাকী চৰকাৰী মুখপাত্ৰই স্পষ্ট কৰি দিয়ে। দিল্লীৰ প্ৰচণ্ড হিতক নেওচি হাজাৰ হাজাৰ কৃষকে আজিও প্ৰতিবাদ অব্যাহত ৰাখিছে। হিতৰ ফলতে এতিয়ালৈকে 20 জনতকৈ অধিক প্ৰতিবাদী কৃষকৰ মৃত্যু ঘটাৰ খবৰ আহিছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে বাংগালোৰত বিএছচি নাৰ্ছিং পঢ়িব যোৱা অসমৰ ছাত্ৰীৰ ৰহস্যজনক মৃত্যু, এজনক আটক। পিতৃ মাতৃৰ সপোন পূৰাবলৈ বাংগালোৰলৈ যোৱা হাউলীৰ জেচমিনাৰা আখতাৰ নামৰ মেধাৱী ছাত্ৰীগৰাকীৰ সপোন হৈয়ে থাকিল। বিএছচি নাৰ্ছিঙৰ অধ্যয়নৰ বাবে বাংগালোৰত যোৱা ছাত্ৰীগৰাকীৰ বুধবাৰে ৰহস্যজনকভাৱে মৃত্যু হয়। হাউলী নগৰজাৰৰ বাসিন্দা নাজিমুদ্দিন আহমেদ আৰু মৰ্জিনা খাতুনৰ দ্বিতীয় সন্তান জেচমিনাৰা আখতাৰ ধৰ্ষণৰ বলি হৈ অকাল মৃত্যু খাপুটি লোৱা বুলি অভিযোগ কৰে পৰিয়ালবৰ্গই। জেচমিনাৰাৰ পিতৃয়ে জনোৱা অনুসৰি বাংগালোৰৰ ইষ্ট ৱেষ্ট কলেজত বিএছচি নাৰ্ছিঙত অধ্যয়ন কৰাৰ বাবে 14 ডিচেম্বৰত খুৰাক আৰু খুৰাকৰ ছোৱালী লিন্তা জাহানৰ লগত বাংগালোৰত উপস্থিত হয় জেচমিনাৰা। খুৰাকে জেচমিনাৰা আৰু লিন্তাজক হোষ্টেলত থয়। বুধবাৰে পুৱা টকা উলিওৱাৰ বাবে এজেণ্ট আনিছুৰ ৰহমানৰ লগত এটিএমলৈ যোৱাৰ পিছতে ৰহস্যজনকভাৱে মৃত্যু খাপুটি লোৱা বুলি পৰিয়ালৰ লোকে জনায়। স্থানীয় আৰক্ষী আনিছুৰ ৰহমানক আটক কৰিছে। গোৱালপাৰাৰ লক্ষীপুৰৰ এজেণ্ট আনিছুৰক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰে পৰিয়ালবৰ্গই। আনিছুৰক জেচমিনাৰাক ধৰ্ষণ কৰি হত্যা কৰা বুলি অভিযোগ কৰে পৰিয়ালবৰ্গই। বাংগালোৰৰ পৰা জেচমিনাৰ মৃতদেহ অসমলৈ অনাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে অসম চৰকাৰৰ সহায় বিচাৰিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। জেচমিনাৰাই 2016 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 64% আৰু উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাৰ 74% 65% নম্বৰেৰে উত্তীৰ্ণ হৈছিল। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বাতিল আৰু কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবীত চিলাপথাৰত আকৌ ৰণহুংকাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা আৰু অতুল বৰা হ'ল অসমৰ সৰ্বকালৰ বিশ্বাসঘাতক। এই মন্তব্য কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক ধৈৰ্য কৌৰৰ।
বৃহস্পতিবারে শিলাপথারত কাঁ বাতিল আর অখিল গগর মুক্তির দাবিত অনুষ্ঠিত এক আক রণহংকার শীর্ষক এক প্রতিবাদী কার্যসূচীত এইদরে কটাক্ষ করে। নাগরিকত্ব সংশোধনী আইন বাতিলর দাবিত বৃহস্পতিবারে ধেমাজি জেলা কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতির উদ্যোগত কেবাশ লোকে প্রতিবাদের কপাই তুলিলে শিলাপথার নগর। বিভিন্ন সরকার বিরোধী স্লোগানে উত্তাল করে তোলে শিলাপথার আকাশ বতা। শিলাপথার রাজ্যিক পরিবহন নিগমের বাস স্থানের প্রাঙ্গণত অনুষ্ঠিত করা প্রতিবাদী সভাত কৃষক মুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদক ধৈর্য কর, ছাত্র মুক্তি সংগ্রাম সমিতির সভাপতি মানস কৌরকে ধরে সংগঠন দুটার বহুত কেন্দ্রীয় সমিতির বিষয়ববী অংশগ্রহণ করে। অসমীয়াই কোনোদিনে কা মানি নলয় বলে কয় ছাত্র মুক্তির নেতা মানস কৌরে কয় যে সরকারে গুলিয়াই মারিলেও মারক, তথাপি অসমীয়াই কোনোদিন কা নামানে বলে হকিয়াই দিয়ে।